নমস্কাৰ স্বাগতম এয়া হৈছে দুটা সংবাদ ষ্টুডিঅ'ত মই প্ৰাঞ্জল ট্ৰেডিং প্ৰবঞ্চকৰ বিৰুদ্ধে আৰক্ষীক ব্যৱস্থা গ্ৰহণৰ নিৰ্দেশ মুখ্যমন্ত্ৰীৰ পুনৰ অনলাইন ট্ৰেডিঙৰ নামত প্ৰবঞ্চনা কৰা সকলক সকীয়নি মুখ্যমন্ত্ৰীৰ অনলাইন ট্ৰেডিঙৰে জড়িত সকলোৰে বিৰুদ্ধে লোৱা হ'ব ব্যৱস্থা পাঁচদিনীয়া চুমি বৰা আৰু তাৰ্কিক বৰাক কৰায়ত্ত কৰাত ব্যৰ্থ মহানগৰ আৰক্ষী সোমবাৰৰ নিশাৰে পৰা স্মাৰ্ট মহানগৰ আৰক্ষীয়ে ট্ৰেচ কৰিব পৰা নাই চুমি তাৰ্কিকৰ মোবাইল ফোন সোমবাৰ আৰু মঙলবাৰে ডিকচুৰ নুনমাটিৰ বাসগৃহত আশ্ৰয় লৈছিল চুমি আৰু তাৰ্কিকে বৰ্তমানেও ডিব্ৰুগড় আৰক্ষীৰ জিম্মাতেই আছে মহাপ্ৰবঞ্চক বিশাল ফুকন তিনিদিনৰ জিম্মাত লৈ ডিব্ৰুগড় আৰক্ষীয়ে মাৰাথন জেৰা চলাইছে বিশালক আৰক্ষীৰ জেৰাত পোহৰলৈ আহিছে বহু বিস্ফোৰক তথ্য জব্দ কৰিছে কেইবাখনো বিশাল বাহন পোহৰলৈ বহু সা সম্পত্তিৰ তথ্য বিশালৰ প্ৰবঞ্চনাকাণ্ডত নাম সাঙুৰ খোৱাৰ পাছতে অভিনেত্ৰীৰ প্ৰস্তুতি পৰাশৰৰ স্পষ্টীকৰণ বিশালৰ জৰিয়তে ধন বিনিয়োগ কৰা নাই প্ৰস্তুতিয়ে চুমি বৰাৰ সৈতেও প্ৰস্তুতিৰ নাই ব্যক্তিগত সম্পৰ্ক আবাহন থিয়েটাৰৰ দুটা গীতৰ নৃত্য পৰিচালনা কৰিছিল চুমিয়ে ভাৰতীয় টকাক বিদেশী মুদ্ৰালৈ ৰূপান্তৰিত কৰি কৌশলগতভাৱে নোটৰ সংখ্যা কমাবলৈও চেষ্টা কৰিছিল ট্ৰেডিং প্ৰবঞ্চক বিশাল ফুকনে বিগত পষেকৰ পৰা বিশালে বহু লোকৰ পৰা ধাৰলৈ বিচাৰিছিল কোটি কোটি বিশালে পিন্ধিছিল 2-3 লাখ টকীয়া টি শ্বাৰ্ট স্বপ্ননীল দাসৰ পৰা আৰক্ষীয়ে লাভ কৰিছে বহু বিস্ফোৰক তথ্য মালয়েছিয়া ডুবাই আমেৰিকাত ধন বিনিয়োগৰ তথ্য লাভ কৰিছে আৰক্ষীয়ে বিদেশতো বেংক একাউণ্ট আছে স্বপ্ননীলৰ গুৱাহাটীত শৈক্ষিক প্ৰতিষ্ঠান খুলি স্বপ্ননীল জড়িত হৈ পৰিছিল এই সমগ্ৰ প্ৰক্ৰিয়াত বিশাল চুমিৰ প্ৰবঞ্চনাক লৈ যতীন বৰাৰ স্পষ্টীকৰণ চুমি বৰাৰ লগত তেওঁৰ সম্পৰ্ক সম্পূৰ্ণ পেচাদাৰী বুলি মন্তব্য অভিনেতাজনৰ অসমীয়া বোলছবি ৰাঘৱত বিশাল ফুকন আৰু চুমি বৰাই ধন বিনিয়োগ কৰা নাই বুলিও দাবী কৰে যতীন বৰাই বিশালৰ জৰিয়তে ট্ৰেডিঙত ধন বিনিয়োগ কৰা নাই বুলিও দাবী যতীন বৰাৰ আইনমতে মহাপ্ৰবঞ্চক বিশাল চুমি অথবা ৰঞ্জিত স্বপ্ননীলৰ হ'ব পাৰে 10 বছৰৰ কাৰাদণ্ড লগতে হ'ব পাৰে 25 কোটি টকাৰ জেল জৰিমনা প্ৰবঞ্চনাৰ জাল পেলোৱা প্ৰতিজনকে উভতাই দিব লাগিব ধন ভুৱা বিনিয়োগকাৰীৰ বিৰুদ্ধে ভাৰতীয় আইন ব্যৱস্থাত আছে কঠোৰ আইন চুমি বৰা সন্দৰ্ভত প্ৰতিক্ৰিয়া ফেশ্বন ডিজাইনাৰ আদিত্যম শইকীয়াৰ প্ৰথমে বিয়াৰ ব্লাউজ ডিজাইনৰ বাবে আদিত্যমৰ ওচৰলৈ আহিছিল চুমি বৰা ডুবাই যাত্ৰাত সামৰ্থ্য অনুযায়ী খৰচ কৰিছিল আদিত্যমে ব্লেক আমব্ৰেলা নামৰ চিনেমাৰ প্ৰযোজনা কৰিছিল বিশাল ফুকনে সেই সূত্ৰে আদিত্যমৰ সৈতে চিনাকি হৈছিল বিশালৰ ট্ৰেডিং কাণ্ডক লৈ গায়িকা তথা অভিনেত্ৰী দীপলিনা ডেকাৰ প্ৰতিক্ৰিয়া প্ৰকাশ সংবাদ মাধ্যমত ট্ৰেডিঙত দীপলিনাৰ বিনিয়োগ নাই বুলি উল্লেখ কৰে লগতে চুমি বৰা আৰু তাৰ্কিকৰ কেনেকৈ চিনি পায় সেই বিষয়ত উল্লেখ কৰে দীপলিনা ডেকাই চুমি বৰাৰ পূৰ্বে ফটোগ্ৰাফাৰ হিচাপে তাৰ্কিকক লগ পাইছিল দীপলিনা ডেকাই মৈৰাবাৰীত কুখ্যাত চাইবাৰ অপৰাধীৰ এইবাৰ ট্ৰেডিঙৰ ভয়ংকৰ জাল ৱাই এফ এক্স নামৰ এটা ট্ৰেডিং কোম্পানীৰ জৰিয়তে গঢ়ি তুলিছে এক বৃহৎ নেটৱৰ্ক এই নেটৱৰ্কৰ জৰিয়তে গ্ৰামাঞ্চলৰ লোকসকলৰ পৰা সংগ্ৰহ কৰিছে ধন চাইবাৰ অপৰাধৰ লগত জড়িত হৈ জেল হাজতলৈ যোৱা চাইবাৰ অপৰাধীয়ে এইবাৰ ট্ৰেডিঙৰ জৰিয়তে লুণ্ঠনৰ ফন্দি পাতিছে উত্তৰ গুৱাহাটীত ট্ৰেডিঙৰ নামত প্ৰবঞ্চনাৰ জাল পি আই নেটৱৰ্কিং বিজনেছৰ নামত লুণ্ঠনৰ জাল তৰিছে প্ৰবঞ্চকে প্ৰবঞ্চনাৰ জাল তৰিছে সাধাৰণ কুঁহিয়াৰ ৰসৰ ব্যৱসায়ীয়েও বিশালকাণ্ডক লৈ প্ৰতিক্ৰিয়া গুৱাহাটীৰ সাংসদ বিজুলী কলিতা মেধিৰ নিশাটোৰ ভিতৰতে কোটিপতি হোৱা বা দুটকাৰ পৰা 2000ৰ সপোন দেখাটো ভাল কথা নহয় বুলি প্ৰতিক্ৰিয়া সাংসদগৰাকীৰ ছয় জনগোষ্ঠীক জনজাতিকৰণৰ সমাধান সূত্ৰ লাভ কৰা নাই চৰকাৰে জনজাতিকৰণ সন্দৰ্ভত বিধানসভাত সিদ্ধান্ত ল'বলৈ ৰাজ্য চৰকাৰক নিৰ্দেশ দিছিল কেন্দ্ৰীয় চৰকাৰে পূৰ্বৰে পৰা জনজাতিকৰণৰ মৰ্যাদা লাভ কৰাসকলক বঞ্চিত নকৰাকৈ উলিয়াবলৈ দিছিল সমাধান সূত্ৰ যোৰাপাটৰ 15 মাইলৰ বজাৰত প্ৰশাসনৰ উচ্ছেদ অভিযান বিজেপি নেতাই মাচুল সংগ্ৰহ কৰা বজাৰত উচ্ছেদ চলোৱা তীব্ৰ প্ৰতিক্ৰিয়া ব্যৱসায়ীসকলৰ দীৰ্ঘদিন ধৰি ৰাষ্ট্ৰীয় ঘাইপথৰ চৰকাৰী ভূমিত অবৈধভাৱে চলি আহিছে 15 মাইলৰ এই বজাৰখন হাজোৰ দক্ষিণ চিংৰাৰ গ্ৰেজিং ৰিজাৰ্ভত প্ৰশাসনৰ উচ্ছেদ অভিযান জে চি বি বুলডোজাৰৰ সহায়ত ভাঙিলে সন্দেহজনক লোকৰ ঘৰ গ্ৰেজিং ৰিজাৰ্ভৰ 286 টাকৰ প্ৰায় 153 বিঘা ভূমি দীৰ্ঘদিন ধৰি সন্দেহজনক নাগৰিকে বেদখল কৰাৰ অভিযোগ ৰিজাৰ্ভখনৰ গোচৰণীয়া পথাৰৰ ভূমিত অবৈধ দখল কৰি 100তকৈ অধিক পুখুৰী খান্দিছে বেদখলকাৰীয়ে বেদখলকাৰীয়ে ৰিজাৰ্ভখনৰ বৃহৎ চৰকাৰী ভূমিত পুখুৰীৰ লগতে নিৰ্মাণ কৰিছে অবৈধ বাসস্থান প্ৰয়াত মুখ্যমন্ত্ৰী বিশ্বৰাম মেধিয়ে খিলঞ্জীয়া লোকৰ গো পালনৰ বাবে গ্ৰেজিং ৰিজাৰ্ভখন সংৰক্ষিত কৰি ৰাখিছিল শিৱসাগৰত 4টা ডকাইতক গ্ৰেপ্তাৰ আৰক্ষীৰ 3টা ডকাইতকেইটা জ্যোতি হাজৰিকা দিগন্ত চেতিয়া পুতুল বৰা আৰু লোচন গগৈ ডেম্পৰ সামগ্ৰী কঢ়িয়াই নিয়া এখন ট্ৰাক হাইজেক কৰিছিল ডকাইতকেইটাই 3টা ডকাইতৰ পৰা মাৰণাস্ত্ৰসহ এখন এল্ট' বাহন জব্দ কৰে আৰক্ষীয়ে
শিলচর শ্রীকোণা মাছিপুরের পিএসএফর শিবিরের সম্মুখত সংঘটিত হয় এই ভয়ঙ্কর পথ দুর্ঘটনা। ঘটনাত গুরুতরভাবে আহত এজন বাইক আরোহী, মেজিক বাহন আর বাইকের মাজত সংঘর্ষত আহত বাইক আরোহীজন, আহত যুবকজন হাইলাকান্দির কালিনগরের জহিরুল ইসলাম চৌধুরী। মহানগরীর সন্ধানহীন দুই স্কুলিয়া ছাত্র, বিদ্যালয় যাওয়ার পথত 5 সেপ্টেম্বরের সন্ধানহীন হয়ে আছে বিদ্যালয়ের দুইজন ছাত্র। সন্ধানহীন ছাত্র দুজন বশিষ্ঠ বিজয়পুরের জুমন বৈশ্য আর বিকি রয়, লতাকটা বিকাশ জাতীয় বিদ্যালয়ের ছাত্র জুমন বৈশ্য, বিকি রয় পিলিংকটা উচ্চ মাধ্যমিক বিদ্যালয়ের ছাত্র। বোকাখাতত অষ্টম শ্রেণীর ছাত্রক অপহরণের অপচেষ্টা, বোকাখাতর কৈলাখাতর দুর্লভ ডেকা ওরফে কেরানীর বিরুদ্ধে ছাত্রজনক অপহরণের চেষ্টা করার অভিযোগ। পলায় রক্ষা পড়ে ভুক্তভোগী ছাত্রজন, ভুক্তভোগী পরিয়ালের এজাহারের ভিত্তিত আরক্ষী করায়ত্ত করেছে অভিযুক্ত লোকজনক। মহানগরীত এবার হোম কেয়ার সার্ভিসের নামত প্রবঞ্চনা, অলিয়ে গলিয়ে গড়ি উঠা হোম কেয়ার সার্ভিসে প্রবঞ্চনা করেছে বহুলোক। হোম সার্ভিস দিয়ার নামত ধীরাজ দাস নামের এজনে লুটিলে বহুজনক। ঘটনা সন্দর্ভত হাতীগাঁও আরক্ষী থানাত ভুক্তভোগীর এজাহার। দক্ষিণ কামরূপর বাটর হাটত পথ দুর্ঘটনা, সংকটজনক অবস্থাত এজনক চিকিৎসালয় প্রেরণ। 17 নম্বর রাষ্ট্রীয় ঘাইপথর বাটর হাটত সংঘটিত হয় এই পথ দুর্ঘটনা। স্কুটি আর চারিচকীয় বাহনের মাজত মুখামুখি সংঘর্ষ, গুরুতরভাবে আহত হয়েছে দক্ষিণ কামরূপ মহাবিদ্যালয়ের একগৰাকী ছাত্র। কোকরাঝারের রাজপথত দপ দপকৈ জ্বলিল তেল কঢ়িওয়া টেঙ্কার, কোকরাঝারের রামফল বিল 31 নম্বর রাষ্ট্রীয় পথত ভয়ঙ্কর দুর্ঘটনা। দুর্ঘটনার পাছতে জ্বলি উঠে বাহনখন, পশ্চিমবঙ্গের দিকের অভিমুখী আছিল টেঙ্কারখন। সংকটজনক অবস্থাত চিকিৎসালয়ত ভর্তি টেঙ্কার চালকজনক। স্বপ্ননীল দাসর পক্ষের এসময়ের ছাত্র, স্বপ্ননীল নির্দোষী বলে দাবি এসময়ের ছাত্র সোনারীর যুব ট্রেডার শশাঙ্ক বরার। লোকসানের সম্মুখীন হয়ে একাংশ অনভিজ্ঞ ট্রেডারে মিছা অভিযোগনার অভিযোগ, আরক্ষীর তদন্তর অন্তত সকল স্পষ্ট হওয়ার আশা যুব ট্রেডার শশাঙ্ক বরার। ট্রেডিং প্রবঞ্চক সরোজ ডেকাক আটক আরক্ষীর, চারিদুয়ার আরক্ষী নিশা আটক করলে সিআইডিত কর্মরত সরোজক। সরোজ ডেকায় অঞ্জন সুপ্রিয়ম দাসের 18 লাখ টাকা ট্রেডিংয়ের কারণে লওয়া বলে অভিযোগ করেছে মাতৃয়ে। মহানগরীত এসটিএফর অভিযানত জব্দ লাখ লাখ টাকার জালনোট, জালনোট কাণ্ডত গ্রেপ্তার হওয়া সুমি বরার মহানগরীর বেহারবাড়ীস্থিত থেটত এসটিএফর অভিযান চলিল। প্রত্যেক টুলিপ নামের এপার্টমেন্টর ষষ্ঠ মহলাত চলা আরক্ষীর অভিযানত উদ্ধার 7,19,000 টাকার নকল নোট। মহানগরীর ড্রাগস সরবরাহ কাণ্ডত নিয়োজিত এখন বাহনক লো চাঞ্চল্য, বলিরো বাহনখনত আছে লিপিবদ্ধ অবস্থাত মিনিষ্ট্রি অফ রেলওয়ে গভর্নমেন্ট অফ ইন্ডিয়া বলে। বৃহস্পতিবারে দুপরিয়ার ভাগত বলিরো বাহনখনে ড্রাগস লো আহিছিল খানাপাড়া দেবনগরলৈ। বাহনখন বোকাত ফসি যাওয়ার পিছত পোহরলৈ আহে এই ঘটনা। তিতাবৰত কৃষক মুক্তি সংগ্রাম সমিতির স্মার্ট মিটার বন্ধ করার দাবি উত্তাল প্রতিবাদ, তিতাবৰ বিদ্যুৎ বিভাগের কার্যালয় ঘেরাও করে স্মার্ট মিটার বাতিলর আহ্বান, হাতে হাতে বেনার প্লেকার্ড লৈ রাজপথলৈ ওলাই আহিল শতাধিক প্রতিবাদকারী। স্মার্ট মিটারের বিরুদ্ধে অব্যাহত রাইজর ক্ষোভ, হোজাই জেলার মুরাঝারত আরক্ষী থানার সম্মুখত আরক্ষীর সম্মুখতেই ক্ষোভিত রাইজে বিদ্যুতের স্মার্ট মিটার দলিয়াই ভাঙি পেলা ঘটনাত জড়িত 68 জন লোকের বিরুদ্ধে গোচর তরিছে হোজাই বিদ্যুৎ বিভাগে। সমান্তরভাবে হোজাই আরক্ষী আর বিদ্যুৎ বিভাগে শতাধিক আরক্ষীর জওয়ান লগত লৈ প্রতিবাদকারীসকলের ঘরের বিদ্যুৎ সংযোগ বিচ্ছিন্ন করাক লৈ প্রতিক্রিয়া আরম্ভ হয়েছে। বিদ্যুৎ পরিবাহী তারের বিপদসংকুলভাবে মিটার কাটি নি তারসমূহ উন্মুক্ত অবস্থা থ অহা আর সরকারি সম্পত্তি ধ্বংস করার অভিযোগত গোচর তরে শক্তি বিভাগে। বান সাহায্য প্রদানের দাবি জেলা আয়ুক্ত কার্যালয় ঘেরাও করে উত্তাল প্রতিবাদ কৃষক মুক্তি সংগ্রাম সমিতি আর জাতীয়তাবাদী যুব ছাত্র পরিষদর। কটাখাল নদীর খহনিয়া রোড, টসলা আর অঙ্কাই লঙ্কাই মথাউরি মেরামতির বাবেও দাবি জানায় প্রতিবাদকারী দল সংগঠনসমূহে। দবকাত প্রধানমন্ত্রীর গ্রাম সড়ক যোজনার কামত ব্যাপক অনিয়মের অভিযোগ, 54 নম্বর রাষ্ট্রীয় ঘাইপথের বর হাবলে যাওয়া 14 কিলোমিটার রাস্তা নির্মাণত অনিয়মের অভিযোগ বলে রাজ্যে জবাবদিহি করলে বিষয়া কর্মচারী জনৈক বরা নামের ঠিকাদারজনের বিরুদ্ধে উঠিছে এই অভিযোগ। রহার মণিপুর টোপত বৃহস্পতিবারে কলং নৈত সংঘটিত শোকাবহ নাও দুর্ঘটনাত সন্ধানহীন হওয়া দুই কিশোর মহিলার মৃতদেহ উদ্ধার, মৃত নীলিমাই লফং আর আখতার হোসেন কলঙ্গত উপঙ্গি থাকা অবস্থাত এসডিআরএফে উদ্ধার করে মৃতদেহ দুটা। গুৱাহাটী বিশ্ববিদ্যালয় কাণ্ডত নাম সাঙুৰ খাইছে উজনিৰ এজন বিয়াগুম ছাত্র নেতার, প্রেমজনিত কারণতে গুৱাহাটী বিশ্ববিদ্যালয়ের এগারী ছাত্রীয়ে আত্মহননের চেষ্টা চলার অভিযোগ, বর্তমান গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত চিকিৎসাধীন আইনের ছাত্রীগী। আজিও মুকলি আকাশের তলত ঢিঙর দলবদ্ধ ধর্ষণকাণ্ডর দুই লম্পট, এপশেষ পাছতো রাজ্য কপা ঢিংকাণ্ডর দুই লম্পটক গ্রেপ্তারত ব্যর্থ আরক্ষী। 22 আগস্টত দলবদ্ধ ধর্ষণের বলি হয়েছিল টিউশনের ঘরলে উভতা এগারী কিশোরী ছাত্রী।
কলিয়াবৰত অব্যাহত ঢেকীয়াপতীয়া বাঘৰ আতংক শুকুৰবাৰে পুৱাই কামাখ্যা গাঁৱত বিচৰণ কৰা দেখা গ'ল দুটা ঢেকীয়াপতীয়া বাঘক এজন লোকৰ বাৰীত বাঘ দুটাই বিচৰণ কৰাত আতংকিত হৈ পৰে গাঁওখনৰ জনসাধাৰণ কামাখ্যা গাঁৱৰ শিলঘাট সোণাৰী গাঁও সংযোগী মূল পথলৈ ওলাই আহিছিল বাঘ দুটা পিঞ্জোৰা পাতিও বাঘ ধৰাত বিফল বন বিভাগ ডিব্ৰুগড়ৰ মাইজানত ক্ষুদ্ৰ সচিবালয় মুকলি অনুষ্ঠান মুখ্যমন্ত্ৰীয়ে মুকলি কৰিলে সচিবালয়টো সচিবালয়লৈ উন্নীত কৰা হৈছে জলসম্পদ বিভাগৰ অত্যাধুনিক অতিথিশালা প্ৰতি মাহৰ 4-5 দিন ডিব্ৰুগড়ৰ ক্ষুদ্ৰ সচিবালয়তে ৰাইজে লগ ধৰিব পাৰিব মুখ্যমন্ত্ৰী একেখন মঞ্চতে থাকিব সকলো অবড়ো সংগঠন 9 ছেপ্টেম্বৰত গণসুৰক্ষা পাৰ্টীয়ে অনুষ্ঠিত কৰিব বিশাল জনজাগৰণ সভা বাক্সাৰ থমনাত গণসুৰক্ষা পাৰ্টী দিহিৰা ব্লক সমিতিৰ সংবাদ পেল বি পি এফ আৰু ইউ পি পি এল দলৰ মাজত মিত্ৰতাৰ আলোচনা চলি থকাৰ সময়তে এইবাৰ সকলো বিভাজিত অবড়ো সংগঠন একলগ হোৱাৰ পণ ল'বলৈ সাজু হৈছে ডিব্ৰুগড়ৰ মিনি সচিবালয়ত মুখ্যমন্ত্ৰীয়ে আৰম্ভ কৰিলে কাম কাজ 19 গৰাকী জিলা আয়ুক্তক বদলিকে ধৰি গ্ৰহণ কৰা 16টা সিদ্ধান্ত সম্পৰ্কীয় পত্ৰত স্বাক্ষৰ কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই 26 জানুৱাৰীত ডিব্ৰুগড়ত গণৰাজ্য দিৱসত অংশগ্ৰহণ কৰিব মুখ্যমন্ত্ৰীয়ে কামৰূপ জিলা আয়ুক্ত কীৰ্তি জলিক বদলি পঞ্চায়ত আৰু গ্ৰামোন্নয়নৰ আয়ুক্ত হিচাপে বদলি কীৰ্তি জলিক গোলাঘাটৰ জিলা আয়ুক্ত ডঃ পি এল প্ৰবীণক উদ্যোগ বাণিজ্য বিভাগৰ অতিৰিক্ত সচিব পদলৈ বদলি শিৱসাগৰ জিলা আয়ুক্ত আদিত্য বিক্ৰম যাদৱক মুখ্যমন্ত্ৰীৰ সচিবালয়ৰ যুটীয়া সচিব পদলৈ বদলি লখিমপুৰৰ জিলা আয়ুক্ত গায়ত্ৰী দেৱী দাস হালিয়াঙক বিত্ত বিভাগৰ যুটীয়া সচিব পদলৈ বদলি মাজুলী জিলা আয়ুক্ত কাবেৰী বৰকটকী শৰ্মাক ভূমি সংৰক্ষণ বিভাগৰ যুটীয়া সচিব পদলৈ বদলি চৰাইদেউ জিলাৰ আয়ুক্ত নিবেদন দাস পাটোৱাৰীক পঞ্চায়ত গ্ৰামোন্নয়ন বিভাগৰ যুটীয়া সচিব পদলৈ বদলি কামৰূপ জিলাৰ নতুন আয়ুক্ত দেৱকুমাৰ মিশ্ৰ পূৰ্বে শোণিতপুৰৰ জিলা আয়ুক্ত আছিল দেৱকুমাৰ মিশ্ৰ বৰপেটা জিলাৰ নতুন আয়ুক্ত ৰহণ কুমাৰ ঝা পূৰ্বে কাছাৰৰ জিলা আয়ুক্ত আছিল ৰহণ কুমাৰ ঝা কোকৰাঝাৰ জিলাৰ নতুন আয়ুক্ত এম এন পাৰ্টিন ধেমাজিৰ নতুন জিলা আয়ুক্ত জাবিৰ ৰাহুল সুৰেশ পূৰ্বে ওদালগুৰি জিলাৰ আয়ুক্ত আছিল জাবিৰ ৰাহুল সুৰেশ কৰিমগঞ্জ জিলাৰ নতুন আয়ুক্ত পি কে দ্বিবেদী পূৰ্বে কোকৰাঝাৰত কাৰ্যনিৰ্বাহ কৰিছিল দ্বিবেদীয়ে শিৱসাগৰ জিলাৰ নতুন আয়ুক্ত আয়ুষ্কাৰ পূৰ্বে বৰপেটা জিলা আয়ুক্ত আছিল আয়ুষ্কাৰ কাছাৰৰ নতুন জিলা আয়ুক্ত মৃদুল যাদৱ পূৰ্বে কৰিমগঞ্জ জিলাৰ আয়ুক্ত আছিল মৃদুল যাদৱ যোৰহাটৰ নতুন আয়ুক্ত হিচাপে জয় শিৱানীক নিযুক্তি বাক্সা জিলাৰ নতুন আয়ুক্ত গৌতম দাস হোজাই জিলাৰ নতুন আয়ুক্ত বিদ্যুৎ বিকাশ ভাগৱতী মাজুলীৰ নতুন জিলা আয়ুক্ত ৰাতুল চন্দ্ৰ দাস গোলাঘাট জিলাৰ নতুন আয়ুক্ত পুলক মহন্ত বিশ্বনাথ জিলাৰ নতুন আয়ুক্ত মনীন্দ্ৰনাথ নাথে তিতাবৰত নৱম শ্ৰেণীৰ ছাত্ৰীক ধৰ্ষণ লম্পটৰ তিতাবৰৰ বৰহোলাত সংঘটিত হৈছে এই জঘন্য ঘটনা এজন বিশেষ সম্প্ৰদায়ৰ লোকৰ বিৰুদ্ধে ভুক্তভোগীৰ পৰিয়ালৰ অভিযোগ সম্প্ৰতি পলাতক অৱস্থাত অভিযুক্ত লম্পট ঘটনা সন্দৰ্ভত আৰক্ষী থানাত ভুক্তভোগীৰ পৰিয়ালটোৱে দাখিল কৰিছে এজাহাৰ দেৰগাঁও নাহৰণি মাজগাঁৱত উত্তেজনাময় পৰিস্থিতি ড্ৰাগছ সেৱনকাৰী দুই যুৱকক কৰায়ত্ত কৰিলে স্থানীয় ৰাইজে ড্ৰাগছৰ লগতে ড্ৰাগছ সেৱনত ব্যৱহৃত চিলিঞ্জ আৰু কিছু আপত্তিজনক সামগ্ৰীও উদ্ধাৰ কৰি ৰাইজে আৰক্ষীৰ সৈতে তৰ্কাতৰ্কিত লিপ্ত হ'ল একাংশ প্ৰতিবাদকাৰী জুনাইত জনজাগৰণ মঞ্চ আৰু বিধায়ক ভৱন পেগুৰ সমৰ্থকৰ মাজত মাৰপিট ভৱন পেগুৰ একালৰ ঘনিষ্ঠ ৰাজু মেডুকৰ নেতৃত্বত নতুনকৈ গঠন কৰা জুনাইত জনজাগৰণ মঞ্চই বাইক ৰেলী উলিওৱাৰ সময়তে সংঘাত যুৱ প্ৰতিনিধি সভাৰ লগত সংগতি ৰাখি বাহিৰ কৰিছিল বাইক ৰেলী আটা কেলেংকাৰী সন্দৰ্ভত মাৰ্ঘেৰিটাত চঞ্চলকৰ তথ্য মাৰ্ঘেৰিটাৰ শ্ৰী প্ৰভাত ফুড প্ৰডাক্ট ইণ্ডাষ্ট্ৰী নামৰ এটা আটা মিলৰ পৰা মাহিলী যায় 2,310 কুইণ্টল আটা চৰকাৰী তথ্যমতে যোগান বিভাগে মিলটোক যোগান ধৰে ঘেঁহু ছয়গাঁও আৰক্ষীৰ অভিযানত ট্ৰাকসহ বৃহৎ পৰিমাণৰ বিলাতী সুৰা জব্দ উত্তৰ বাংকাটাৰ ফাৰুক আলী নামৰ ব্যক্তিজনৰ বাসগৃহৰ পৰা আৰক্ষীয়ে উদ্ধাৰ কৰে সুৰাভৰ্তি বাহনখন ঘটনাত বিষ্ণু মণ্ডল নামৰ লোকজনক আটক আৰক্ষীৰ জব্দ হোৱা সুৰাৰ মূল্য প্ৰায় 6 লাখ টকা শিৱসাগৰত কৰ্ণাটক আৰক্ষীৰ দল চাইবাৰ ক্ৰাইমৰ লগত জড়িত থকাৰ অভিযোগত দুজনক আটক আৰক্ষীৰ দলটোৰ ধৃত জাকিৰ বৰা আৰু পৱন কুমাৰ বৰপাত্ৰ দুয়োজনৰ বিৰুদ্ধে 1,28,00,000 টকা হৰলুকিৰ অভিযোগ জাকিৰ আলম বৰাই পৱন কুমাৰৰ বৰপাত্ৰৰ নামত বেংকত খুলিছিল একাউণ্ট সেই বেংক একাউণ্টত অনলাইনযোগে কৰ্ণাটকৰ এজন অজ্ঞাত লোকৰ বেংক একাউণ্টৰ পৰা ট্ৰান্সফাৰ হৈছিল 1,28,00,000 টকা পাছত প্ৰায় 90টা বেংক একাউণ্টলৈ ট্ৰান্সফাৰ হৈছিল ধনৰাশি ঠিকাদাৰৰ প্ৰলোভনত পৰি বহিৰাজ্যলৈ কৰ্মৰ সন্ধানত যোৱা বোকাখাত বৰ্ষাপৰি চাহ বাগিচাৰ 3জন লোক নিখোজ যোৱা 30 আগষ্টত 5জন যুৱকে কৰ্মৰ সন্ধানত ৰেলেৰে যাত্ৰা কৰিছিল গুজৰাটলৈ নিখোজ হোৱা লোককেইজন বোকাখাত বৰ্ষাপৰি চাহ বাগিচাৰ সুৰেশ পাটনায়ক আকাশ কছাৰী আৰু সূৰ্য ভূঞা উত্তৰ গুৱাহাটী গৌৰীপুৰত গৰু চোৰৰ বিৰুদ্ধে অভিযান আৰক্ষীৰ গৌৰীপুৰ আৰক্ষীয়ে খেদি খেদি কৰায়ত্ত কৰে গৰুসহ এটা চোৰ আৰক্ষীয়ে কৰায়ত্ত কৰিছে অৰুণ কৈৱৰ্ত নামৰ এগৰাকী দুৰ্ধৰ্ষ গৰু চোৰক
বিলাসী বাহনত চাৰিজনীয়া চোৰৰ দলে চুৰি কৰি আনিছিল দুটাকৈ কৰো সৰু অসম কোচ ৰাজবংশী সন্মিলনীৰ প্ৰতিবাদী কাৰ্যসূচী গোৱালপাৰা জিলা আয়ুক্ত কাৰ্যালয়ৰ সন্মুখত অৱস্থান ধৰ্মঘট কাৰ্যসূচী কোচ ৰাজবংশীক জনজাতিকৰণকে ধৰি ভিন্ন দাবীৰ সমৰ্থনত সাব্যস্ত কৰে প্ৰতিবাদ বকুত সদৌ কোচ ৰাজবংশী সন্মিলনী দক্ষিণ কামৰূপ জিলা সমিতিৰ উদ্যোগত যুৱ ছাত্ৰ আৰু মহিলা সন্মিলনীৰ সহযোগত দুঘণ্টীয়া ধৰ্ণা কাৰ্যসূচী কোচ ৰাজবংশীক জনজাতিকৰণকে ধৰি ভিন্ন দাবীৰ সমৰ্থনত প্ৰতিবাদ নগছাৰীৰ সকলো ব্যৱসায়িক প্ৰতিষ্ঠানে পাঁচ দিনৰ ভিতৰত অসমীয়া ভাষাত নাম ফলক লগাব লাগিব আটাচুৰ নগছাৰী আঞ্চলিক সমিতিয়ে অঞ্চলটোৰ ব্যৱসায়িক প্ৰতিষ্ঠানৰ নাম ফলকসমূহ অসমীয়া ভাষাত লগাবৰ বাবে পাঁচ দিনৰ সময়সীমা বান্ধি দিছে জাতীয় সংগঠনে দোকানৰ পৰা আঁতৰালে ইংৰাজী ভাষাৰ নাম ফলক তেজপুৰৰ চকীঘাট দলঙৰ সমীপত ভয়ংকৰ দুৰ্ঘটনা ইটা কঢ়িওৱা ট্ৰাকত অইল টেংকাৰৰ প্ৰচণ্ড খুন্দা এই দুৰ্ঘটনাত অইল টেংকাৰখনৰ সন্মুখভাগ সম্পূৰ্ণ বিধ্বস্ত হয় দুৰ্ঘটনাত থিতাতে নিহত হয় চালকজন মৰিয়নীত ৰাইজে জব্দ কৰিলে কয়লাভৰ্তি দুখন ট্ৰাক কয়লাভৰ্তি ট্ৰাক দুখনত বাৰ্মিজ চুপাৰী সৰবৰাহ কৰাৰ সন্দেহ খবৰ দিয়াৰ পাছতো ঘটনাস্থলীলৈ আৰক্ষী নহাত ক্ষোভ উজাৰিলে ৰাইজে ঘটনাক লৈ মৰিয়নীৰ নিউ সোণোৱালত উত্তেজনাময় পৰিস্থিতি গুৰেশ্বৰৰ মুকুন্দপুৰত সাংবাদিকৰ গৃহত দুৰ্বৃত্তৰ উদ্ভণ্ডালি নিশা সাংবাদিকগৰাকী গৃহত নথকা অৱস্থাত মাতৃ আৰু পত্নীক ভাবুকি প্ৰদান দুৰ্বৃত্তৰ কৰি চম্পক চৌধুৰী ওৰফে দীপজ্যোতি নামৰ সাংবাদিকজনক হত্যা কৰাৰ ভাবুকি প্ৰদান চাৰি পাঁচজনীয়া দুৰ্বৃত্তৰ শিৱসাগৰ পৌৰসভাৰ অন্তৰ্গত ব্যৱসায়িক প্ৰতিষ্ঠান চৰকাৰী বেচৰকাৰী কাৰ্যালয়সমূহত অসমীয়া ভাষাত লিখা নাম ফলক লগোৱাৰ পৰ্ব আৰম্ভ হৈছে পৌৰসভাৰ নিৰ্দেশনা অনুসৰি ৰংঘৰ শিৱদৌলৰ ৰঙৰ আৰ্হিৰে নাম ফলকসমূহ লগোৱাৰ কাম আৰম্ভ কৰিছে ব্যৱসায়িক প্ৰতিষ্ঠানসমূহে অসম আৰক্ষী আৰু কেন্দ্ৰীয় চৰকাৰৰ অৰ্ধসামৰিক বাহিনীত নিয়োজিত হ'ব বিচৰা যুৱক যুৱতীলৈ সুখবৰ ৰঙিয়াত ৰাজ্যিক বিজেপিৰ সভাপতি তথা স্থানীয় বিধায়ক ভৱেশ কলিতাৰ উদ্যোগত শুভাৰম্ভ শাৰীৰিক পৰীক্ষাৰ বিনামূলীয়া প্ৰশিক্ষণ শিবিৰ কোটিটকীয়া আটা কেলেংকাৰীৰ অভিযোগ স্বীকাৰ কৰিলে মন্ত্ৰী ৰঞ্জিত দাসে নিউজ 18ৰ বাতৰিত উন্মোচন মন্ত্ৰী ৰঞ্জিত দাসৰ দুৰ্নীতি ৰাজ্যৰ যোগান বিভাগত সংঘটিত হৈ থকা কোটিটকীয়া আটা কেলেংকাৰীৰ চাঞ্চল্যকৰ তথ্য একমাত্ৰ ফাদিল হৈছিল নিউজ 18ৰ মিয়া প্ৰসংগত উজনিৰ ত্ৰিশটা জাতীয় সংগঠনৰ স্থিতিক পূৰ্ণ সমৰ্থন মুছলিম প্ৰগতিশীল জাগৰণ ঐক্য মঞ্চৰ মুছলিম প্ৰগতিশীল জাগৰণ ঐক্য মঞ্চই ঢেকীয়াজুলিত সংবাদমেল সম্বোধন কৰি সদৰি কৰে এই কথা ধিংকাণ্ডক লৈ মুছলমান সাংসদ বিধায়কৰ ভূমিকা সমালোচনা সংগঠনটোৰ নুমলীগড় শোধনাগাৰৰ পৰা মিয়া আৰু বহিৰাগত শ্ৰমিক প্ৰদান সন্দৰ্ভত আচুৰ প্ৰতিক্ৰিয়া ছবছৰীয়া বিদেশী বিতৰণ আন্দোলন আৰু অসম চুক্তিৰ আধাৰত প্ৰতিষ্ঠিত নুমলীগড় শোধনাগাৰত খিলঞ্জীয়াৰ প্ৰভুত্ব অনাদি অনন্তকাললৈ সুৰক্ষিত হ'ব লাগিব বুলি দাবী আচুৰ নুমলীগড় শোধনাগাৰ কৰ্তৃপক্ষক তীব্ৰ সমালোচনা কৰি খিলঞ্জীয়া অসমীয়াক নিয়োগৰ ব্যৱস্থা কৰিবৰ বাবে দাবী জনাই আছুৱে সংবাদমেলত মৰঙী আঞ্চলিক ছাত্ৰ সন্থাৰ সভাপতি গৌৰাংগ বৰা সম্পাদক প্ৰাচুৰ্য দুৱৰা উপদেষ্টা ৰিদীপ বৰাসহ কেইবাজনো বিষয়ববীয়া উপস্থিত থাকে ৰঙাপুৰাত ৩,০০,০০০ টকা লোট দিন ডকাইতৰ জগদীশ দত্ত নামৰ লোকজনে ভাৰতীয় ষ্টেট বেংকৰ পৰা উলিয়াইছিল ধনৰাশি বাইকত টকাৰ বেগ থৈ দিয়াৰ সময়তে টকাৰ বেগ লৈ উঠাও হ'ল দুৰ্বৃত্ত ভুক্তভোগী দত্তই ৰঙাপুৰা আৰক্ষী থানাত এখন এজাহাৰ দাখিল কৰিছে তেজপুৰত বিজেপিৰ নাম ব্যৱহাৰ কৰি দুই যুৱকৰ দাদাগিৰিৰ অভিযোগ অভিযুক্ত যুৱক দুজন দীপাংকৰ দাস আৰু নীপ বৰুৱা প্ৰাক্তন সাংসদ পল্লৱ দোষণ দাসৰ নাম ব্যৱহাৰ কৰিও দাদাগিৰি কৰাৰ অভিযোগ দুই যুৱকৰ বিৰুদ্ধে কলিয়াবৰত জনাঞ্চলমুক্ত বিচৰণ কৰা দুটা ঢেকীয়াপতীয়া বাঘক লৈ তৎপৰ বন বিভাগ বাঘৰ গতিবিধি নিৰীক্ষণৰ বাবে চাহ বাগিচাকে ধৰি ভিন্ন স্থান চেন্সৰ কেমেৰা সংস্থাপন কৰিছে বন বিভাগে কলিয়াবৰ চাহ বাগিচাৰ মাজেৰে যোৱা কামাখ্যা গাঁৱৰ পৰা শিলঘাটৰ কামাখ্যা দেৱালয় সংযোগী পথৰ দুই মূৰত পথ বন্ধৰ ফলক আঁৰিছে প্ৰশাসনে বাক্সাৰ বেলগুৰিত আৰক্ষীৰ অভিযান আৰক্ষীৰ অভিযানত বিলাসী বাহনৰ পৰা জব্দ নিষিদ্ধ গাঞ্জা অভিযানত গাঞ্জাসহ আটক দুই সৰবৰাহকাৰী ধৃত গামাৰিগুৰিৰ মুকুন্দ নাথ আৰু বেলগুৰিৰ সন্তোষ বৰ্মন অপৰাধীৰ বিৰুদ্ধে জাঙুৰ খাই উঠিছে মুছলমান সম্প্ৰদায়ৰ লোক অপৰাধমূলক কাৰ্যৰ লগত জড়িত থকা লোকক এঘৰীয়া কৰি ৰাখিব মুছলমান লোকে শুকুৰবাৰে জুম্মাৰ নামাজ আদায় কৰি হোজাই দেখিৰুৱাত খাংকাসহ আহমদীয়া জামে মছজিদত এই সিদ্ধান্ত লোৱা হয় মাৰ্কশ্বীটৰ ওপৰত ভিত্তি কৰি টেট উত্তীৰ্ণ নাপাব পাৰে শিক্ষকৰ চাকৰি শিক্ষকৰ চাকৰিৰ ক্ষেত্ৰত নম্বৰৰ সীমাবদ্ধতা বান্ধি দিছে প্ৰাথমিক শিক্ষা সঞ্চালকালয়ে নতুন নিয়মৰ ভিত্তিত আৰম্ভ হ'ল শিক্ষক পদৰ নথি পত্ৰ পৰীক্ষণ প্ৰক্ৰিয়া মণিপুৰৰ বিষ্ণুপুৰ জিলাৰ মৈৰাঙৰ বোমা বিস্ফোৰণত এজন নিহত কুকি উগ্ৰপন্থীৰ বোমা বিস্ফোৰণত নিহত এজন মণিপুৰৰ প্ৰাক্তন মুখ্যমন্ত্ৰী কৈৰাং মাইৰাম্বাম বাসগৃহৰ সমীপত হোৱা বোমা বিস্ফোৰণত নিহত এজন নিৰীহ লোক নিহত লোকজন হৈছে পুৰোহিত ৰেবেই সিং
শনিবাৰে হবলগীয়া প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীৰ কন্যাৰ শ্ৰাদ্ধৰ প্ৰস্তুতি কৰি আছিল পুৰোহিত ৰেবে সিঙে। ঘটনাৰ পিছতে নিৰাপত্তাৰক্ষী বৃদ্ধি কৰা হৈছে। স্থানীয় বিধায়ক উপস্থিত হৈ ঘটনাৰ বুজ লৈছে। বিস্ফোৰণৰ ঘটনাৰ পাছতে প্ৰশাসনৰ ওপৰত ক্ষোভ ৰাইজৰ। প্ৰতিবাদলৈ ওলাই আহিল অঞ্চলটোৰ লোকসকল। প্ৰতিবাদত অংশ ল'লে কণ কণ ছাত্ৰ ছাত্ৰীসকলেও। প্ৰতিবাদকাৰীসকলে ভিন্ন শ্লোগানেৰে উত্তাল কৰে অঞ্চলটোৰ পৰিস্থিতি। ধৰ্মনগৰত জব্দ বৃহৎ পৰিমাণৰ বিদেশী সুৰা। এখন বলেৰ' বাহনত অবৈধভাৱে সৰবৰাহ কৰিছিল বিদেশী সুৰা। ঘটনাত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে এজন লোকক। বাহনখনৰ পৰা আৰক্ষীয়ে 600 বটল বিভিন্ন ব্ৰেণ্ডৰ বিদেশী সুৰা উদ্ধাৰ কৰে। উত্তৰ ত্ৰিপুৰা জিলাৰ খেদাচৰা উচ্চতৰ মাধ্যমিক বিদ্যালয়ত প্ৰধানমন্ত্ৰীৰ জনজাতীয় ন্যায় অভিযানৰ অধীনত এদিনীয়া প্ৰশাসনিক শিবিৰ অনুষ্ঠিত হয়। দামচৰা আৰ ডি ব্লকৰ উদ্যোগত আয়োজিত এই শিবিৰৰ উদ্দেশ্য আছিল জনজাতীয় জনগোষ্ঠীক কেন্দ্ৰীয় চৰকাৰৰ বিভিন্ন সুবিধা প্ৰদান কৰা। হাৰিয়ানাৰ বিধানসভা নিৰ্বাচনৰ পূৰ্বে কংগ্ৰেছত যোগদান তাৰকা খেলুৱৈ ভিনেশ ফোগাট আৰু বজৰং পুনিয়াৰ। মল্লিকাৰ্জুন খাৰ্গেক সাক্ষাৎ কৰি কংগ্ৰেছত যোগদান কৰে দুয়োগৰাকীয়ে। কিছুদিন পূৰ্বৰে পৰা বিজেপি চৰকাৰৰ বিৰুদ্ধে সৰব হৈ আছিল ভিনেশ ফোগাট। ভিনেশ ফোগাটে জোলানা সমষ্টিৰ পৰা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাৰ সম্ভাৱনা আছে। আনহাতে বজৰং পুনিয়াই বদলি সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰাৰ সম্ভাৱনা আছে। বৃহস্পতিবাৰে ৰেল বিভাগৰ চাকৰিৰ পৰা এৰিছিল দুই তাৰকাই। দুই ৰেল বিভাগৰ অ' এছ ডি পদৰ চাকৰিত নিয়োজিত আছিল। 26ৰ পূৰ্বে অগপত আৰম্ভ প্ৰাৰ্থিত্ব কেন্দ্ৰিক সংঘাত। 2026ৰ নিৰ্বাচনৰ বাবে সাজু অগপ নেতা সত্যব্ৰত কলিতা। কমলপুৰ সমষ্টিৰ প্ৰাৰ্থী হ'ব সত্যব্ৰত কলিতা। অগপ দলে প্ৰাৰ্থিত্ব নিদিলেও নিৰ্দলীয়ভাৱে হ'লেও নিৰ্বাচন খেলিব প্ৰাক্তন বিধায়কজনে। বিশাল চুমিৰ প্ৰবঞ্চনাকাণ্ডত মুখ্যমন্ত্ৰীৰ সমালোচনা। প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ। মুখ্যমন্ত্ৰীৰ লগত ধুনীয়া ফটো আছে চুমি বৰাৰ। মুখ্যমন্ত্ৰীয়ে 1 কোটি টকাৰ চেক লোৱাৰ ফটো আছে বুলি মন্তব্য ভূপেন বৰাৰ। এতিয়া চুমি বৰাক ধৰিব নোৱাৰাটো হাস্যকৰ বুলি কটাক্ষ ভূপেন বৰাৰ। চুমি বৰা কাণ্ডত এজন আৰক্ষী বিষয়াক তদন্তৰ আওতালৈ অনাৰ দাবী ভূপেন বৰাৰ। চুমি বৰাৰ বিয়াৰ ফটোখনত এজন আৰক্ষী বিষয়া আছে বুলি দাবী কৰে ভূপেন বৰাই। আৰক্ষী সঞ্চালক প্ৰধানে তেওঁক এই বিষয়ে সোধা পোছা নকৰাক লৈ প্ৰশ্ন ভূপেন বৰাৰ। ভূপেন বৰাই উদঙালে চৰকাৰ প্ৰশাসনৰ ব্যৰ্থতা। এ পি এছ চি স্কেমৰ ৰাজীৱ পাল, পলাতক প্ৰবঞ্চক মৃত্যুপণ নেওগ, 7,000 কোটি টকা লোটা দীপাংকৰ বৰ্মন, জলজীৱন মিছনৰ ঠিকাদাৰ সুনীল গগৈ আদি আজিও অসম আৰক্ষীয়ে সন্ধান উলিয়াব নোৱাৰে বুলি কটাক্ষ কৰে ভূপেন বৰাই। 26ত মিত্ৰদল বিজেপিৰ পৰা ৰঙিয়া সমষ্টি দাবী কৰিব অগপয়। ৰঙিয়াত এই মন্তব্য অগপৰ মুখপাত্ৰ অৰ্ণৱ ভৰালে। ৰঙিয়াত অগপয় বিজেপিক দুটাকৈ কাৰ্যকালৰ বাবে কৰা সহায়ৰ প্ৰতিদান বিচাৰিলে অগপ নেতাজনে। স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে সৰব বিধায়ক মনোৰঞ্জন তালুকদাৰ। বিজেপি চৰকাৰক কমিশ্যন ৰাজৰ চৰকাৰ আখ্যা। বিৰোধী বিধায়কজনৰ বৃহৎ পুঁজিপতিৰ স্বাৰ্থ ৰক্ষা কৰাৰ বাবে চৰকাৰে স্মাৰ্ট মিটাৰ লগাইছে বুলি সমালোচনা বিধায়কজনৰ। আগৰতলাত বিৰোধী বিধায়কৰ প্ৰতিবাদ। বিজেপি মন্ত্ৰী সুধাংশু দাসৰ উচতনিমূলক ভাষণৰ প্ৰতিবাদত সাব্যস্ত কৰে প্ৰতিবাদ। বিধানসভাৰ লগতে শাসকীয় বিধায়কৰ ঘৰে ঘৰে কলা পতাকা উৰুৱাই প্ৰতিবাদত নামে বিৰোধী বিধায়কসকল। ছিকিমৰ মুখ্যমন্ত্ৰী প্ৰেম সিং গোলেৰ চৰকাৰী বাসগৃহত ডোনাৰ মন্ত্ৰী জ্যোতিৰাদিত্য সিন্ধিয়াৰ বৈঠক। বৈঠকত উত্তৰ পূবৰ উন্নয়ন সম্পৰ্কীয় কাম কাজৰ পৰ্যালোচনা কৰা হয়। কেন্দ্ৰীয় মন্ত্ৰীগৰাকীৰে দুঘণ্টীয়া বৈঠকত মিলিত হয় মুখ্যমন্ত্ৰীগৰাকী। বিটিআৰৰ দুই আঞ্চলিক দলৰ একত্ৰীকৰণক লৈ আশাবাদী এপছু। বি পি এফ আৰু ইউ পি পি এলক জনোৱা একত্ৰীকৰণৰ আহ্বান জাতীয় দায়িত্ব হিচাপে বিবেচনা কৰে এপছুৱে। তামোলপুৰত এই মন্তব্য এপছুৰ সভাপতি দীপেন বড়োৰ। দুয়োটা আঞ্চলিক দলক পুনৰবাৰ একত্ৰিত হ'বলৈ আহ্বান জনালে দীপেন বড়োৱে। পোন প্ৰথমবাৰৰ বাবে সংখ্যালঘু প্ৰধান অঞ্চল ডবকাত মহিলা ফুটবল প্ৰতিযোগিতা। ডবকা নেহৰু মৈদান খেলপথাৰত আন্তঃজিলা মহিলা ফুটবল প্ৰতিযোগিতাৰ সফল সামৰণি। ডবকা ক্ৰীড়া সন্থা আৰু হোজাই জিলা ক্ৰীড়া সন্থাৰ উদ্যোগত আয়োজন কৰা হৈছিল আন্তঃজিলা মহিলা ফুটবল প্ৰতিযোগিতা। এই প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিছিল ৰাজ্যৰ 28খন জিলাৰ মহিলা খেলুৱৈসকলে। দুৰ্দান্ত প্ৰদৰ্শন দেখুৱাই অন্তিমখন ফাইনেল খেল খেলিবলৈ সক্ষম হৈছিল ডিব্ৰুগড় জিলা আৰু তেজপুৰ জিলাৰ খেলুৱৈসকলে। দুৰ্দান্ত প্ৰদৰ্শন দেখুৱাই তেজপুৰ জিলাৰ খেলুৱৈসকলে 4-2 গ'লৰ ব্যৱধানত ডিব্ৰুগড় জিলাৰ খেলুৱৈসকলক হৰুৱাই শেষ হাঁহি মাৰিবলৈ সক্ষম হৈছে। নামিবিয়াৰ বন্যজন্তুলৈ বনতাৰাৰ সহায়ৰ হাত। ভয়াৱহ খৰাঙে ধৰিছে নামিবিয়া। অতিপাত খৰাঙৰ ফলত হোৱা দুৰ্ভিক্ষৰ বাবে বিপন্ন হৈ পৰিছে বন্যজন্তুৰ জীৱন। দেশখনে ভয়াৱহ খৰাঙৰ সৈতে যুঁজি থকাৰ সময়তে নামিবিয়াৰ বন্যজন্তুৰ বাবে অনন্ত অম্বানীৰ বনতাৰাই সহায়ৰ প্ৰস্তাৱ আগবঢ়াইছে। পাকা বেদবাৰী সমষ্টিৰ অন্তৰ্গত ভেল্লা ৰাইজে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মালৈ চৰকাৰী কাৰ্যালয় স্থানান্তৰৰ বিৰোধিতা কৰি এক স্মাৰকপত্ৰ প্ৰেৰণ কৰিছে। বৰপেটাৰ পৰা কয়াগুচিলৈ চৰকাৰী কাৰ্যালয় স্থানান্তৰ কৰাৰ চৰকাৰী সিদ্ধান্তৰ বিৰোধিতা আছুকে ধৰি অঞ্চলটোৰ দল সংগঠনৰ। বিটিআৰত 4 বছৰে আধৰুৱা দলং নিৰ্মাণৰ কাম আজিও সম্পূৰ্ণ নহ'ল। কেইবাকোটি টকীয়া বাদলাপাৰাৰ পৰা ডিমাগুচিলৈ যোৱা চুপ্লাই নৈৰ ওপৰৰ দলংখন
দলঙৰ খুটাপতিয়ে দায়িত্ব সামৰিলে ঠিকাদাৰে বছৰ বছৰ ধৰি নৈৰ বুকুৰে যাতায়াত কৰি আহিছে বৃহত্তৰ অঞ্চলৰ ছাত্ৰ-ছাত্ৰী আৰু স্থানীয় ৰাইজে ডিব্ৰুগড়ত বিজেপি নেতা জয়ন্ত দত্তৰ নামত পদ মুকলি ডিব্ৰুগড়ৰ কুলৰোডক জয়ন্ত দত্ত পদ হিচাপে নতুনকৈ নামকৰণ মুখ্যমন্ত্ৰীয়ে উন্মোচন কৰিলে পদটোৰ নাম ফলক 2001 চনত আততায়ীৰ গুলীত নিহত হৈছিল বিজেপি নেতাজন ঘটনাত মৃত্যু খাপতিছিল মুঠ 5 জন লোকে বঙাইগাঁৱত বিৰল দৃশ্য সৰ্পই ভক্ষণ কৰিলে সৰ্পক বঙাইগাঁৱৰ নোৱাগাঁৱৰ দয়াল বৰুৱা নামৰ লোকজনৰ ঘৰত এই দৃশ্য পৰিলক্ষিত হয় হাফলঙত কেইবাগৰাকীও শিক্ষকক সম্বৰ্ধনা কংগ্ৰেছৰ হাফলং ৰাজীৱ ভৱনত অনুষ্ঠিত গুৰু প্ৰণাম অনুষ্ঠানত বৃহত্তৰ হাফলঙৰ অৱসৰপ্ৰাপ্ত আৰু কৰ্তব্যৰত শিক্ষক শিক্ষয়িত্ৰীসকলক বিশেষভাৱে সন্মান প্ৰদান কৰে কংগ্ৰেছে চৰাইদেউৰ পথাৰত খুৰপোকৰ উপদ্ৰৱ শ শ বিঘা ধাননি পথাৰ নষ্ট কৰিলে খুৰপোকে চৰাইদেউ জিলাৰ মাহমৰা সমষ্টিৰ অন্তৰ্গত তিমন দবাখটীয়া খামনগাঁও পহুচুঙি পথাৰত খুৰপোকৰ সংহাৰ ৰঙিয়াত চাঞ্চল্যকৰ ঘটনা পথাৰৰ পৰা ধৰি বান্ধি গৰু লৈ ৰঙিয়া আৰক্ষী থানাত উপস্থিত হ'ল যুৱক কছাৰী ফুলমাৰীৰ 25 গৰাকী শিক্ষিত তথা আদৰ্শ খেতিয়কৰ ধানৰ খেতিপথাৰত এৰাল দিয়া গৰুৰ জাকে এফালৰ পৰা খাই তহিলং কৰিলে কৃষি শস্য এয়া আছিল দ্ৰুত সংবাদ নমস্কাৰ।